শিৱসাগৰ জিলাৰ দিচাংমুখত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত নৰ্থ ইষ্ট ৰাইডাৰ মিট 2023ত সমবেত হোৱা মটৰচাইকেল ৰাইডাৰ্ছৰ এটা দল শনিবাৰে চৰাইদেউ জিলাৰ ঐতিহাসিক চৰাইদেউ প্ৰত্নতাত্বিক স্থানত উপস্থিত হয়। চুকাফা ৰাইডাৰ্ছৰ নিমন্ত্ৰণ ক্ৰমে নৰ্থ ইষ্ট ৰাইডাৰ মিট 2023ত যোগদান কৰা উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যৰ লগতে বহু কেইগৰাকী আমেৰিকা, নেপাল আদিৰ বিদেশী অতিথি ৰাইডাৰ আহি শনিবাৰে চৰাইদেউ মৈদাম ক্ষেত্ৰ ভ্ৰমণ কৰে। এই ভ্ৰমণে 600 বছৰীয়া আহোম ৰাজত্বৰ ইতিহাসৰ বুকুত সাৱটি থকা শিৱসাগৰ আৰু চৰাইদেউ জিলাক বিশেষভাৱে লাভান্বিত কৰিব বুলি আশা কৰা হৈছে। বিশ্ব দৰবাৰত ঐতিহাসিক আৰু চৰাইদেউ প্ৰতিষ্ঠা কৰিবৰ বাবে ৰাইডাৰ্ছসকলে শনিবাৰে মটৰচাইকেল যাত্ৰাৰে শিৱসাগৰ জিলাৰ বিভিন্ন ঐতিহাসিক সম্পদৰ লগতে চৰাইদেউ মৈদাম ক্ষেত্ৰ আৰু কীৰ্তিচিহ্নসমূহ লৈ এক সামূহিক যাত্ৰা কৰে। উল্লেখযোগ্য যে মটৰচাইকেল ৰাইডাৰ্ছসকলে শনিবাৰে ঐতিহাসিক চৰাইদেউলৈ এক শোভাযাত্ৰা কৰি অসম দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ লগতে টাই পৰম্পৰা ৰীতি নীতিৰে মৈদাম ক্ষেত্ৰত অনুষ্ঠিত বানফি পূজাত ভাগ লৈ সেৱা জনায়। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।